এই মুহূৰ্তত ৰাজ্যৰ লাখ লাখ ছাত্ৰ-ছাত্ৰী আৰু অভিভাৱকৰ বাবে জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত আৰম্ভ হৈছে নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি, মুকলি কৰা হৈছে নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি। এই শিক্ষানীতিত মাল্টিপল এণ্ট্ৰি আৰু এক্সিটৰ সুবিধা থাকিব আৰু এতিয়াৰে পৰা মেট্ৰিকৰ পৰীক্ষা অনুষ্ঠিত কৰা নহয়। এটা ডাঙৰ খবৰ আপোনালোকক জনাই আছো, HSLC পৰীক্ষা আৰু অনুষ্ঠিত কৰা নহ'ব। দশম শ্ৰেণীৰ পৰীক্ষা সাধাৰণ শ্ৰেণীৰ দৰে অনুষ্ঠিত কৰা হ'ব। ইপিনে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাহে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰূপে বিবেচনা কৰা হ'ব। দ্বাদশ শ্ৰেণীতহে হ'ব স্কুল লিভিং আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাহে অনুষ্ঠিত হ'ব আৰু মেট্ৰিকত স্থান প্ৰাপকৰ সংখ্যা 10ৰ অধিক নাথাকিব। ইপিনে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ্থীসকলৰ বাবে আহিছে ভাল খবৰ। অতি শীঘ্ৰে ঘোষণা কৰা হ'ব উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ৰিজাল্ট। এই মন্তব্য কৰিছে শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে। সোনকালে দিব দিন চমু চাপিছে।